Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি ৰাতিপুৱা সোনকালে শুই উঠি ঘৰৰ কাম বনখিনি কৰি মেলি ঘৰ চৌ মচি দিলো। মচি মেলি এতিয়া গা ধুই মেলি ৰেডি হৈ আহিলো আৰু এতিয়া আমাৰ ঘৰৰ ভগৱানৰ মন্দিৰত বন্তি জ্বলাওঁ, যিটো মোৰ সদায় কৰোঁ বাৰু। তো বন্তি গছ জ্বলাই সেৱা লওঁ, লোৱাৰ পিছত ওচৰতে আমাৰ শিৱ মন্দিৰ আছে। তো ডাঙৰ শিৱ মন্দিৰ হয়, আগতে আপোনালোকক দেখুৱাইছোৱে ভিডিঅ'ত। তো সেই শিৱ মন্দিৰত যাম। স্পেচিয়েল দিন আছে আজি হৈছে 18 ফেব্ৰুৱাৰী। আজি আমাৰ 7th এনিভাৰ্চাৰী হয়। তো ফাইনেলি আমাৰ বিয়া হোৱা 7 বছৰ হ'ল আজি কমপ্লিট। তো সেইকাৰণে মন্দিৰত গৈ ভগৱানৰ ওচৰত ফাৰ্ষ্টতে প্ৰাৰ্থনা কৰি আহোঁ। তাৰপিছত সন্ধিয়ালৈ কেক কাটি চেলিব্ৰেট কৰিম ঘৰতে। খোৱা আইটেম হিচাপে চিকেন আৰু পুৰিয়ে বনাম বুলি ভাবিছোঁ। বাকী সেইখিনি বাৰু সন্ধিয়ালৈ হৈ থাকিব। আগতীয়াকৈ ভগৱানৰ দৰ্শন কৰি আহোঁ। আৰু আমি প্ৰতি বছৰে অসমৰ বাহিৰত আমাৰ এনিভাৰ্চাৰী চেলিব্ৰেট কৰিব যাওঁ, কিয়নো আমি বাৰ্থডে চেলিব্ৰেট নকৰোঁ। সেইকাৰণে আমাৰ এনিভাৰ্চাৰীটো আমি স্পেচিয়েলকৈ চেলিব্ৰেট কৰোঁ। তো এনিভাৰ্চাৰী চেলিব্ৰেট কৰিব যোৱাও হয় বাহিৰত, আৰু সেই বাহানাতে ফুৰিব যোৱাও হয়। গতিকে প্ৰতি বছৰে আমি অসমৰ বাহিৰত চেলিব্ৰেট কৰিব যাওঁ এনিভাৰ্চাৰী। তো এইটো বছৰতো আমাৰ প্লেনিং আছিলে দাৰ্জিলিঙত চেলিব্ৰেট কৰিব যোৱা, দাৰ্জিলিং যোৱা প্লেনিং আছিলে। কিন্তু বৰ্তমান সময়ত ডক্টৰে মোক লং জাৰ্ণি কৰা মানা কৰিছে। সেইকাৰণে আমাৰ দাৰ্জিলিং যোৱা প্লেনিং কেঞ্চেল হ'ল। আমি নেক্সট ইয়েৰত নিশ্চয় যাম চেলিব্ৰেট কৰিবৰ কাৰণে বাহিৰত। এইটো বছৰত যিহেতু ট্ৰেভেল কৰা মানা কৰিছে মোৰ হেল্থ ইছ্যুৰ কাৰণে, গতিকে সন্ধিয়ালৈ ঘৰতে চেলিব্ৰেট কৰিম। কিন্তু এতিয়া ভগৱানৰ আশীৰ্বাদ লৈ আহোঁ, ফাৰ্ষ্টতে ভগৱান মেইন। তো সেয়ে আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে অহা দিনবোৰো ভালে যায়। যেনেকৈ এই 7 বছৰ কমপ্লিট কৰিলোঁ বিয়াৰ, তেনেকৈ অহা দিনবোৰো যাতে আমাৰ ভালে যায় আশীৰ্বাদ কৰিব। আৰু আমি নেক্সট ইয়েৰত নিশ্চয় আমি আউট অফ আছামত চেলিব্ৰেট কৰিব যাম। ইয়াতো দাৰ্জিলিং, যিহেতু এইবাৰে দাৰ্জিলিং প্লেন আছিলে। তো অহা বছৰ 8 বছৰ হ'ব আৰু তেতিয়ালৈকে 1 বছৰ কমপ্লিটো হৈ যাব পৰা হৈ যাম। তেতিয়ালৈকে আৰু যাম আৰু তেতিয়া। তো এতিয়া ভগৱানৰ আমাৰ ঘৰৰ ভগৱানৰ মন্দিৰত বন্তি গছ দি লওঁ। তাৰপিছত মন্দিৰত গৈ আপোনালোকক লগ পাইছোঁ আৰু আকৌ সন্ধিয়া কেক কটা সময়ত। এইপিনে ৰাতিপুৱাতে গাটো ধুই মেলি মন্দিৰত ধূপ চাকি গছ জ্বলাই দিলোঁ। আমাৰ ঘৰৰ মন্দিৰতে ফাৰ্ষ্টতে ধূপ চাকি গছ জ্বলাই লৈছোঁ আৰু এতিয়া যাওঁ শিৱ মন্দিৰত। এইপিনে আমি পালোহি শিৱ মন্দিৰ। ইয়াতে শিৱৰাত্ৰিৰ কাৰণে গেট কালাৰ কৰিব যায়, সেইকাৰণে এনেকৈ বাঁহ বান্ধি কালাৰ কৰিবলৈ ৰেডি কৰি থৈছে। আৰু এতিয়া ভিতৰলৈ যাওঁ, বন্তি গছ জ্বলাই আহোঁ। কৃষ্ণ, এইটো আমাৰ ইয়াতে বহুত ডাঙৰ শিৱ মন্দিৰ, আৰু শিৱৰাত্ৰিত 5 দিনীয়াকৈ বহুত ডাঙৰ মেলা হয়। এৰিয়াটো বহুত ডাঙৰ, আগতেও মই দেখাইছোঁ আপোনালোকক। তো আজিও আমাৰ এনিভাৰ্চাৰী বুলি আহিছোঁ আশীৰ্বাদ ল'বলৈ। মানুহ কম আছে, যিহেতু এতিয়া ৰাতিপুৱা হৈ আছে। আহিব আৰু লাহে লাহে। মিষ্টাৰে গৈছে বন্তি আনিবলৈ, আৰু তেতিয়াতে মই ভৰিকেইখন ধুই লওঁ। এইপিনে আছে ভৰি ধোৱা জেগা। তাৰপিছত গোটেই এই ডাঙৰ দেখিছেনে কিমান ডাঙৰ গছ, আহঁত গছ, বহুত ডাঙৰ এৰিয়া। গোটেই শিপাৰে গছবোৰ হৈছে, এডালৰ পৰা এডাল, এডালৰ পৰা এডাল। আগতেও দেখাইছোঁ মই আপোনালোকক। চিম্পুলতে আহিছোঁ আৰু আজি একো ষ্টাইল কৰা নাই। জল্দি ৰাতিপুৱাতে কাম বনখিনি শেষ কৰি ঘৰৰ মন্দিৰটোত বন্তি জ্বলাই তো আহি গ'লোঁ শিৱ মন্দিৰত। এতিয়া বন্তি গছ জ্বলাই লওঁ, তাৰপিছত সন্ধিয়া চেলিব্ৰেট কৰিম এনিভাৰ্চাৰী কেক কাটি। এয়া শিৱৰাত্ৰিৰ কাৰণে জেগাবোৰ চাফ চিকুণ কৰি আছে। বন্তি গছ জ্বলাই লওঁ এতিয়া। চব পিনে শিৱ মূৰ্তি আছে, ইপিনেও এটা আছে, আৰু বাকী চব পিনে আছে শিৱ মূৰ্তি। হৈ গ'ল এতিয়া আমাৰ বন্তি জ্বলোৱা। যাওঁ ঘৰলৈ, ঘৰত গৈ লগ পাই আছোঁ।
প্লেনিং আছিলে দাৰ্জিলিং যোৱা, কিন্তু বৰ্তমান সময়ত ডক্টৰে মোক লং জাৰ্ণি কৰাৰ কাৰণে মানা কৰিছে, সেইকাৰণে আমাৰ দাৰ্জিলিং যোৱা প্লেনিং কেঞ্চেল হ'ল। সেইকাৰণে এতিয়া এই কেক আনিছোঁ, ঘৰতে কেক কাটি চেলিব্ৰেট কৰিব লৈছোঁ, আৰু এইপিনে কেক কাটিব লৈছোঁ, আৰু আনপিনে চিকেন আৰু পুৰি বনাই আছে সকলোৰে কাৰণে। চ' আপোনালোকে আশীৰ্বাদ কৰিব, যেনেকৈ আমি 7 বছৰ কমপ্লিট কৰিলোঁ, অহা দিনবোৰো যাতে আমাৰ ভালেৰে যায়। এইটো বছৰ দাৰ্জিলিং যাব নোৱাৰিলেও অহা বছৰ আমি নিশ্চয় যাম। তো এতিয়া কেকটো কাটো, তাৰপিছত চিকেন আৰু পুৰি। তো কেক কাটিং হৈ গ'ল, মানে কি পুৰি আৰু চিকেন বনাই আছে, ৰেডি হৈছে আৰু অলম'ষ্ট সাজি আছে। তো কেক খাই লওঁ, তাৰপিছত আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটি ৰাতিপুৱা সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব।